স্বাগতম মোৰ ইউটিউব চেনেলটোলৈ। আপোনালোকক আজি মই দেখুৱাবলৈ গৈ আছোঁ এটা বহুত ধুনীয়া ঔষধ। এইটো ঔষধ হৈছে কাহৰ ঔষধ। আপোনালোকৰ পুৰণা কাহ বা নতুনকৈ হোৱা কাহ আৰু যদি কফ হৈ আছে আপোনালোকৰ, তেন্তে বহুত সোনকালে আৰাম পাব। এই ভিডিঅ'টি আপোনালোকে ভালদৰে চাই সেইমতে আপোনালোকে ঔষধটি তৈয়াৰ কৰি খাব পাৰে। আহকচোন চাওঁ ভিডিঅ'টি। আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ, মানে মোৰ বিষয়ে একচুৱেলি মই বহুত ভুগি আছিলোঁ কাহত, আৰু যেতিয়া মই এইটো ঔষধ বনাই খাব ধৰিলোঁ, দুদিনমান খোৱাৰ পিছতে মই বহুত ধুনীয়াকৈ আৰাম পালোঁ। তাৰপাছত মই এসপ্তাহমান খাবলৈ ধৰিলোঁ। এসপ্তাহমান খোৱাৰ পিছত মই একদম ক্লিয়াৰ, মোৰ কাহ বন্ধ হৈ গৈছে। ধুনীয়া আৰাম পাই গৈছোঁ মই সেইটো ঔষধ বনাই খাওঁতে। মই 3 মাহ ভুগি আছিলোঁ এইটো বেমাৰত। বহুত মেডিচিন ইউজ কৰিলোঁ, ডক্টৰক দেখুৱাই এণ্টিবায়'টিক খালোঁ, আৰু বিভিন্ন ধৰণৰ মই অসমীয়া ঔষধ বনাই খাবলৈ ধৰিলোঁ। তাৰপিছতে গৈ মই এইটো ঔষধ যেতিয়া বনাই খাবলৈ ধৰিছোঁ, তেতিয়া মই বহুত ধুনীয়াকৈ আৰাম পাইছোঁ। গতিকে আপোনালোকৰ যদি তেনেকুৱা ধৰণৰ কাহ আহি থাকে, এলাৰ্জি ধৰণৰ, যদি আপোনাৰ ডিঙিটো খজুৱাই, খুব দিনে ৰাতিয়ে কাহ আহি থাকে, আপোনালোকে যদি শুবলৈ নোৱাৰে, খাব নোৱাৰে, আৰু আপোনালোকৰ যদি বহুত অসুবিধা হৈছে, উশাহ লোৱাত অসুবিধা হৈছে, গতিকে আপোনালোকে এইটো ভিডিঅ' চাব, আৰু চাই আপোনালোকে যদি কোনোবা তেনেকৈ ভুগি আছে কাহত, তেন্তে হ'লে আপোনালোকে সোনকালে এই ভিডিঅ'টো চাই আপোনালোকে ফ'ল' কৰি ধুনীয়াকৈ বনাই খাব পাৰিব। বেছি বস্তুৰ প্ৰয়োজন নহয়, আমাৰ পাকঘৰতে থকা কিছুমান বস্তু প্ৰয়োজন হ'ব। আহকচোন চাওঁ। এয়া মই লৈছোঁ লং আৰু জালুক। আপোনালোকে লং আৰু জালুক এনেকৈ হিচাপমতে লৈ কেৰাহীটো গৰম কৰি তাত অলপমান ভাজি আপোনালোকে মিহিকৈ গুড়া কৰি ল'ব। লং আৰু জালুক, আপোনালোকে লং আৰু জালুক সমানকৈ ল'ব। জালুক বেছি হ'লে অলপ বেছিকৈ জ্বলা লাগিব, গতিকে লং যিমান সিমানেই জালুক ল'ব। এয়া দেখিছেনে, মই এই কেৰাহীত দি পেলাই এনেকৈ শলাখনতে দি পেলাই এনেকৈ লৰাই আছোঁ। ঠিক আপোনালোকে তেনেদৰে কৰিব। অকণমান ভাজি যেতিয়া অলপ কৰকৰীয়া হ'ব, তেতিয়া আপোনালোকে নমাই দিব। আমাৰ ৰেডি হৈ গৈছে এয়া। যেতিয়া আপোনালোকে গোন্ধ পাব, তেতিয়া আপোনালোকে গেছটো অফ কৰি দিব। জালুক আৰু লং ৰেডি হৈ গৈছে। ইয়াত মই এড কৰিম। ইয়াত মই এড কৰি দিছোঁ এচামুচ মৌ। এড কৰি দিছোঁ গুড়া হালধি। আপোনালোকে গোটাকৈ খাই ভাল পায় যদি গোটাকৈ খাব, অলপ যদি পনীয়াকৈ খাব বিচাৰে পনীয়াকৈ খাব পাৰে। এনেকৈ যদি আপোনালোকে ৰাতিপুৱা এচামুচ আৰু ৰাতি এচামুচ ভাত খাই উঠি যদি খায়, তেন্তে আপোনালোকৰ কাহ অতি সোনকালে আৰাম পাব। এই দেখিছেনে মই কেনেকৈ ৰেডি কৰিছোঁ? ঠিক এনেদৰে আপোনালোকে ৰেডি কৰি ল'ব। এনেকৈ যদি এচামুচ হয়, ৰাতিপুৱা এচামুচ আৰু ৰাতি এচামুচ খায়, তেন্তে আপোনালোকে বহুত সোনকালে কাহৰ পৰা আৰাম পাব। আপোনালোকে এই ঔষধটি এচামুচকৈ খাব, ৰাতিপুৱা এবাৰ আৰু ৰাতি এবাৰ।
আৰু আপোনালোকে ভালকৈ মানে বেছিকৈ বনাই থৈ এসপ্তাহলৈ খাব পাৰে। যদি নাইকিয়া হৈ যায় আপোনালোকে আকৌ নতুনকৈ বনাই খাব পাৰে। যদি বোলে বনাবলৈ আপোনালোকৰ টান লাগিছে তেন্তে আপুনি একেবাৰতে বনাই এসপ্তাহলৈ খাব পাৰে, বেয়া হৈ নাযায়। তেনেকৈ আপোনালোকে যদি এসপ্তাহ খাই ৰেগুলাৰ ৰাতিপুৱা এচামুচ আৰু ৰাতি এচামুচকৈ যদি আপোনালোকে এসপ্তাহ খাই ৰেগুলাৰ, তেন্তে আপোনালোকৰ বহুত ধুনীয়াকৈ আপোনালোকে কাহৰ পৰা মুক্তি পাব। গতিকে আপোনালোকে পলম নকৰি এই ভিডিঅ'টি যেনেকৈ চাইছে তেনেধৰণে আপোনালোকে কৰিলে বহুত সোনকালে আপোনালোকে কাহৰ পৰা আৰাম পাব। আপোনালোকে ভিডিঅ'টো চাই কিন্তু ছাবস্ক্ৰাইব নকৰে আৰু লাইক নকৰে। গতিকে আপোনালোকে যাতে মৰম দি যায়, সাহস দি যায় আৰু যাতে নতুন ভিডিঅ' আপোনালোকলৈ আনিব পাৰোঁ, গতিকে আপোনালোকে লাইক কৰিব, ছাবস্ক্ৰাইব কৰিব। আপোনালোকে দেখিলেনে ভিডিঅ'টি মই কেনেধৰণে ঔষধটি তৈয়াৰ কৰিলোঁ। আপোনালোকে পাকঘৰতে থকা এনেকৈ মানে 4টা সামগ্ৰী লাগে। সেই 4টা সামগ্ৰী আপোনালোকে কাহৰ ঔষধ তৈয়াৰ কৰিব পাৰে। গতিকে আপোনালোকে দেৰি নকৰি, যদি আপোনালোকে কাহত ভুগি আছে বা ওচৰৰ কোনোবা তেনেকুৱা কাহত ভুগি থকা দেখিছে, তেন্তে আপোনালোকে এই ভিডিঅ'টো শ্ব' কৰি আপোনালোকে এই কাহ ঔষধটো বনাই যাওক আৰু খাওক। আৰু কেনে পাইছে মোক জনাই মোক কমেণ্ট কৰিব।